এজন ব্যক্তি যিজন ব্যক্তিয়ে কালভাৰ্টৰ তলত থাকি পেলাই নিজৰ জীৱন পাৰ কৰি আছিলে এটা ৰাস্তাৰ পুলৰ তলত আপোনালোকে দেখি আচৰিত হৈ গৈছিলে আৰু সেইজন ব্যক্তিয়ে হৈছে চন্দন বৰা আপোনালোকৰ আগত যে দেখা পাইছে এজনে আছিল সেইজন ব্যক্তি তেখেতক দেখি বহুতে দুখ কৰিছিল যে কেনেকৈ এজন মানুহে ৰাস্তাৰ তলৰ এটা পুলত যে থাকিছিল বুলি আৰু তেতিয়া সেই ভিডিঅ'টো দেখি বহুতে দুখ কৰিছিল আৰু তাৰ পাছতে আমি তেখেতৰ কাৰণে এই ঘৰখন সাজি দিছিলোঁ এতিয়া কেনেধৰণে এতিয়া চন্দনদা আছে সেইটোহে মানে আটাইতকৈ জানিবলগীয়া কথা বা আটাইতকৈ দৰকাৰী কথা আগৰ ব্লগকেইটা যদি চাইছে চন্দনদাৰ ওপৰত তেখেতে নিজে কৈছিলে যে তেখেতৰ অতীত ভাল নাছিলে বুলি কিছুমান কাম কৰিছিল যোনখিনি কামৰ কাৰণে তেখেতে নিজে ভাল পোৱা নাছিল বা নিজক লৈ খুবেই দুঃখিত হৈছিল কিন্তু আমি যে এই ঘৰখন সাজি দিছিলোঁ বা তেখেতক যে আমি বিচাৰিছিলোঁ যে এটা চেঞ্জ হ'বলৈ সলনি হ'বলৈ সেই সলনি চন্দনদাই আমাক হৈ দেখাইছে বৰ্তমানলৈকে যি দেখা পাইছোঁ আমি হৈছে বুলি কৈছোঁ এইকাৰণে যে চন্দনদাই আজিকালি চব্জি বিক্ৰী কৰিবলৈ যায় সেইটো আটাইতকৈ ভাল লাগিবলৈ কথা তেখেতে দুলীয়াজানলৈ তেখেতে যি যি পাৰে লোকেল শাক পাচলি লৈ পেলাই ইয়াতে ঘৰুৱা শাক পাচলি লৈ পেলাই দুলীয়াজানত গৈ পেলাই চব্জি বিক্ৰী কৰে কোনোবা এজন ব্যক্তিয়ে তেখেতক এখন চাইকেল উপহাৰ দিছিল চাই ল'ব পাৰে এই চাইকেলখন এখন চাইকেল তেখেতক উপহাৰ দিছিলে ইয়াতে কিছুমান চব্জি লৈ পেলাই এইবিলাক কিছুমান লোকেল শাক পাচলি মানে ঔটেঙা আছে এইফালে চাগে ঢেকীয়াৰ পৰা আদি কৰি কিবাকিবি লোকেল শাক পাচলি লৈ পেলাই তেখেতে দুলীয়াজান টাউনলৈ যায় আৰু তাত চব্জি বিক্ৰী কৰে এই কথাষাৰ আমাৰ জানিও ভাল লাগিছে এতিয়া আপোনালোকক ক'ব যে পাৰিছোঁ যে আমাৰ প্ৰজেক্ট সোণৰ অসম কেনেধৰণত চলিছে এয়া এটা ডাঙৰ উদাহৰণ সেই পুলটো ইয়াৰ পৰা দেখি আছোঁ সেই পুলটো যে মই তিনিমাহ ধৰি তাত আছিলোঁ সেই পুলটোৰ তলত আজি আপুনি লগ পোৱাৰ কাৰণে মোক সেই পুলটোৰ পৰা উচ্চ খাপলৈ আনিলে যেনেও মানুহৰ ঘৃণিত ভাৱতকৈ এতিয়া মই অকণমান ঠাই পাইছোঁ আনন্দ পাইছোঁ মই আনন্দ লভিছোঁ মোৰ মনত খুব সুখী এতিয়া মই অন্য কিছুমান থাকে সেইবিলাক দুখ সুখ থাকেই মানুহৰ মাজত এতিয়া মই ঘৰটো পাই অন্ততঃ মই ৰ'দ তাপৰ শীত বৰষুণৰ হেৰিয়াত নাথাকি এতিয়া অন্ততঃ নিজৰ ঘৰখন বুলি এখন ঘৰত থাকিব পাৰিছোঁ যথেষ্ট সুখী মই সেইকাৰণে চাইকেলখন হোৱাৰ পৰা যথেষ্ট মোৰ সুবিধা হৈছে আৰু বিশেষকৈ চাইকেলখন দিয়াৰ প্ৰথম আৰম্ভণিটো আপুনিয়ে কৰিছে কাৰণ আপুনি মোক এই পুলৰ পৰা এই ৰাস্তা ঘৰলৈ ননা হ'লে এই চাইকেলখনকে যেন মোৰ ভাগ্যত নাছিলে আজি এটা ভাল পৰিৱেশ পাইছোঁ ভাল লাগিছে সমাজখনত মই থাকিও ভাল পাইছোঁ আৰু এই ঘৰখনলৈ অহাৰ পৰা মোৰ স্বভাৱবোৰ সলনি কৰিছোঁ মই নিজকে নিজে মই ক'ব পাৰিম যে মই নিজৰ স্বভাৱ সলনি কৰিছোঁ অতীতটো মোৰ খুব ঘৃণনীয় আছিলে গতিকে অতীতৰ পৰা এতিয়া মই বৰ্তমান আপোনাৰ কাৰণে ইয়াত জেগাডোখৰ পায় ঘৰডোখৰ বনাই দিলে মাটিত হোৱা পুলৰ তলত হোৱাতকৈ এতিয়া বিচনাখন পাইছোঁ শুবলৈ খাবলৈ ৰন্ধন কৰিবলৈ জেগাডোখৰ পাইছোঁ বৰষুণ দিলেও বনাবলৈ চিন্তা নাই ৰ'দ দিলেও বনাবলৈ চিন্তা নাই এতিয়া কাৰোবাক খুজিবলগীয়া নাই আগত এনেই 10 টকা যদি কাৰোবাক বন্ধুবৰ্গক বিচাৰিছিলোঁ দে কাইলৈ দি দিম বা পৰহিলৈ দি দিম আগততো সেইটোও নাছিলে কাইলৈ দে বুলি ক'বলৈও মই কাইলৈ দি দিম বুলি ক'বও নোৱাৰা হৈছিলোঁ এতিয়া মই ক'ব পাৰিম যে দেচোন কাইলৈ 10 টকা মই তোক দি দিম দে 10 টকা আছে যদি কাৰণ মই তেনেকৈ দিব পাৰিছোঁ বা পাৰিমো সেইটো মোৰ নিজৰ ওপৰত কোন কনফিডেঞ্চ আছে আৰু সেইটো এতিয়া মই কৰি আছোঁ এটা ভিডিঅ'ই মানুহৰ জীৱন কেনেকৈ সলনি কৰি দিব পাৰে বৰ্তমান আছোহি আমাৰ প্ৰজেক্ট সোণৰ অসমৰ প্ৰথমখন ঘৰত এয়া হৈছে তিলেশ্বৰী সোণোৱালা এটা যিগৰাকীৰ ঘৰ আমি 1 বছৰমানৰ আগত সাজি দিছোঁ এয়া হৈছে আমাৰ প্ৰথমটো প্ৰজেক্ট যোনটো প্ৰজেক্টত আমি টকৌপাত ব্যৱহাৰ কৰিছিলোঁ তেতিয়া যিহেতু আমি নতুনকৈ আৰম্ভণি কৰিছিলোঁ আৰু তেতিয়া একো আইডিয়া নাছিলে যে ঘৰখন কেনেকৈ বনাব লাগে বুলি আমি ইয়াত টিনপাত নহয় পাছফালে যে দেখা পাইছে টকৌপাতহে ব্যৱহাৰ কৰিছিলোঁ এইফালে ধুনীয়াকৈ কি কয় বেৰখন লেপি দিয়া হৈছিলে আচলতে আমি ইয়াত মেৰামতিহে কৰিছিলোঁ যিখিনি আমাৰ পাৰ্ট আছিলে য'ত য'ত ভাঙি পচি গৈছিলে সেইখিনি আমি মেৰামতি কৰিছিলোঁ সেইকাৰণে ঘৰখন এতিয়া এই অৱস্থাত আছে আৰু এইফালে আইতা এতিয়া 1.5 বছৰ ধৰি তেখেতে এই ঘৰখনত যিহেতু আছে তেখেতে থাকি কেনেকুৱা পাইছে আমি নাজানো বাৰু কিন্তু নিশ্চয় ভাল লাগিছে বুলি ভাবিছোঁ আৰু ভালেই লাগিছে ভাল লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে কিছুমান কথাও শিকিব পাৰিছোঁ কি শিকিব পাৰিছে কথাবোৰ আৰু কোন হয় কেনেকৈ মই সেইটো সুধিব নহ'ল আগতে মোবাইলো নাই নহয় মোক প্ৰশ্ন কৰিবলৈ সেইকাৰণে কাৰো ঘৰলৈ যোৱা নাই মই নিজে ভাবি পিনি সময় গগৈ বুলি ক'লোঁ তাৰপিছত এতিয়া হয় নহয় মই সেইটো অচিনাকি অচিনাকি নিচিনা নহয় মোৰ বেটা এতিয়া কোনোবাই সুধিলে বেটা বুলি কয় আৰু কোন হয় এতিয়াও চিনি নাপায় কোন হয় পাৰ্চনেলি চিনি নাপায় সেইকাৰণে এতিয়া বেটাই বনাই দিয়া ঘৰ এয়া বেটা আহিলে ভাল লাগিছে ফূৰ্তি লাগিছে মাতিম বুলি ভাবিছিলোঁ মোবাইল নাই প্ৰকৃততে মোবাইল হ'লেও দিগদাৰ নহয় ক'লা মানুহ গানবোৰ অলপ শুনি নাপাওঁ আগতকৈ অলপ মুকলি মুকলি লাগিছে
আৰু যিখিনি বস্তু সব হেক হৈ গৈছে হেক হৈ যায় ৰুৱা বস্তুবোৰ হেক হৈছে যিহেতু টকোপাত দি আমি সাজিছিলোঁ এতিয়া আমাৰ ওচৰত টিংপাত দিবলৈ বাজেট আছে মানে নিজৰ ওচৰত ইমানটো আমাৰ ওচৰত উপাৰ্জন আছে যে আমি টিংপাত দিবলৈ পাৰিম কিন্তু কথাটো এইটো হৈছে তেখেতে টিংপাত ল'বলৈ নিবিচাৰিছে এতিয়া টিংপাত নোলোৱাৰ কাৰণে যে টিংপাত লগালে গৰম হ'ব তথাপিতো আমি কৈ আছোঁ আৰু টিংপাত লগাই লওক বুলি তো এয়াই আছিল আমাৰ প্ৰথম ঘৰখনৰ আপডেট কিন্তু এতিয়া চাগে এই ঘৰখন দেখি পেলাই বহুতৰ মনত প্ৰশ্ন আহিব কি এনেকুৱা ঘৰ বনাই দিছিলে বুলি কিন্তু সেয়াই এতিয়া ঘৰখিনি যেনেকৈ বনাই দিয়া হয় যেনেকৈ সাজি দিয়া হয় সেইখিনিৰ তুলনাত এতিয়া এই ঘৰখন চাগে আপোনালোকৰ এই ভালকৈ নাই বনোৱা নেকি নিচিনা লাগিব পাৰে কিন্তু এয়াই আছিল যিহেতু আমাৰ প্ৰথমটো প্ৰজেক্ট আমি যেনেকৈ যি পাৰিলোঁ আমি কৰিবলৈ চেষ্টা কৰিলোঁ ভিতৰ কাৰেণ্টৰ পৰা আদি কৰি যিখিনি আমাৰ দিবলৈ আমাৰ ওচৰত আছিলে বাজেট আমি চেষ্টা কৰিছোঁ কিন্তু সেয়া এতিয়া আমি ভাবিছোঁ যে টিংপাতটো দিম তেখেতক কনভিন্স কৰি পেলাই তাৰপাছত যদি ঘৰখন আমি আৰু অলপ ধুনীয়াকৈ সাজি দিব পাৰোঁ কাৰণ এতিয়া আছে আমাৰ ওচৰত বাজেট সেইকাৰণে আমি সাজি দিবলৈ চেষ্টা কৰিম এতিয়া যোনখন ঘৰৰ আগত আমি ৰৈ আছোঁ এই ঘৰখন আমি দুলেজনত সাজি দিছিলোঁ আপোনালোকে নিশ্চয় তেখেতক এতিয়া বৰ্তমান মোৰ ভিডিঅ'ৰ জৰিয়তে দেখা পাইছে এই ব্যক্তিজনৰ কাৰণে আমি এটা ঘৰ সাজি দিছিলোঁ আৰু সেয়ে হৈছে এই ঘৰখন এতিয়া যে বাহিৰত আপোনালোকে দেখা পাইছে যে ঘৰখন একো মেইনটেইন কৰা হোৱা নাই জংগল দৰে হৈ গৈছে বা একো ধৰণৰ লেপা হোৱা নাই আচলতে ইয়াত যোনজন দাদাৰ কাৰণে আমি ঘৰখন সাজি দিছিলোঁ তেখেত আমাৰ মাজত নাই তেখেত ঢুকালে এই কথাষাৰ যে আপোনালোকক ক'ব পাইছোঁ মোৰ নিজৰে খুবেই বেয়া লাগিছে প্ৰজেক্ট শুনাৰ সময়ত এতিয়া আমি এনেকুৱা ধৰণৰ বস্তু দেখা পাইছোঁ যোনখিনি চাগে আমি ভবা নাছিলোঁ কোনোবাই আমাক এৰি গৈছে কোনোবাই নিজৰ জীৱনটো ভালদৰে পাৰ কৰিব পাৰিছে এতিয়া যদি মই ভিতৰৰ দৃশ্য দেখাবলৈ যাওঁ এইটো দেখি পেলাই চাগে সম্ভৱ আপোনালোকৰ দুখ লাগিব কাৰণ তেখেতৰ সুবিধাৰ কাৰণে আমি ভালেমানখিনি বস্তু আগবঢ়াইছিলোঁ বিছনাৰ পৰা আদি কৰি যি যি তেখেতক প্ৰয়োজন হয় সেইখিনি বস্তু আগবঢ়াইছিলোঁ তেখেতৰ সুবিধাৰ বাবে কিন্তু তেখেত যেতিয়াই ঢুকালে ঢুকোৱাৰ পাছতে আমাক যিমানটো গম খবৰ দিছে বা আমি যিমানটো গম পাইছোঁ যে বস্তুখিনিও বিকি দিয়া হ'ল বুলি কোনোবাই তেখেতৰ সেই বস্তুবিলাকো বিকি দিলে বুলি সেইকাৰণে এই ঘৰখনৰ ভিতৰত বৰ্তমান একোৱেই নাই একদম খালী হৈ আছে তেখেতৰ এই ঘৰখন সঁচাকৈ কিছুমান কথা আপোনালোকক ক'ব পাৰিও খুবেই দুখিত হ'ব আৰু নিজৰে বহুত দুখ লাগে যে প্ৰজেক্ট শুনৰ সময়ৰ মাজেৰে আমাক কিছুমান ককা এটা এৰি থৈ গুচি গৈছে বা কিছুমান ব্যক্তিও এৰি থৈ গুচি গৈছে আৰু আটাইতকৈ দুখ লাগিছে যে তেখেত যোৱাৰ পাছতো এনেকুৱা বস্তুবিলাক বিকি দিয়া হৈছে এয়াই আছিল আৰু এখন ঘৰৰ আপডেট আৰু আজি আমাৰ ভিডিঅ'টোৰ 4 নম্বৰখন ঘৰ হৈছে চেঙেনা বড়ো ককাৰ আৰু অকণি বড়ো আইতাৰ তেওঁলোকৰ ঘৰখন দেখুৱাইছিলোঁ যে কেনেকুৱা অৱস্থাত তেওঁলোকে নিজৰ জীৱন পাৰ কৰি আছিল এডোখৰ সৰু জুপুৰি নিচিনা ঘৰ এটিত চাৰিওফালে পানীয়ে বেৰি ৰাখিছিল তেওঁলোকৰ ঘৰখন আৰু যেতিয়া আমি এই ঘৰখন দেখা পাইছিলোঁ আমি লগালগ যিমান পাৰিলোঁ সিমান সোনকালে ঘৰখন সাজি দিবলৈ চেষ্টা কৰিছিলোঁ আৰু পাছফালে যে দেখা পাইছে এয়াই হৈছে তেওঁলোকৰ ঘৰখন আৰু এই ঘৰখন আমি সাজিছিলোঁ প্ৰায় 8-9 মাহমানৰ আগত এই প্ৰজেক্টটো যদি চাই গোটেই ঘৰখন মানে আমি খুব আহল বহলকৈ বনাই দিয়া হৈছিলে কিন্তু আগফালে পুৰণা টিংপাতখিনি দেখা পাইছে যে আচলতে এইখিনি সেই পুৰণা ঘৰখনৰে আমি এক্সট্ৰা টিংপাতখিনি সাধাৰণকৈ বাৰাণ্ডা হিচাপে ব্যৱহাৰ কৰা হৈছিলে তাৰপিছত বাকী দেখা পাইছে গোটেই ঘৰখন কি ধৰণত সাজি দিয়া হৈছে বাকী তেখেতলোকে চাগে ঘৰখন পাই অলপ হ'লেও সুখত থাকিব পাৰিছে বুলি মই আশা কৰিছোঁ আগৰ নিচিনা যেনেকৈ বৰষুণ দিছে এতিয়া এই ঘৰটো বনাই মানে আৰামত শুই আছিলোঁ দেই বহুত অৱস্থা বেয়া আছিল যেতিয়া এই ঘৰটো বনাই দিলে ইমান সুবিধা হৈ গ'ল সুখতেই আছোঁ কৰিলে ঘৰৰ ভিতৰত বৰষুণ পৰে নেকি নাই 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 নপৰে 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 একদম ভিতৰত অলপো পানী নপৰেতো নপৰে কোনো মানুহেতো আমাক পানী দিয়া নাই কিন্তু আজিয়ে আহিয়া যে পানী দিলে যে ভগৱান বুলি ভাবোঁ আমি দেই সঁচা আগতেও কৈছোঁ আগতে কৈছোঁ যে সেইখিনি দায়িত্ব আমাৰ যিহেতু আমাৰ প্ৰজেক্ট সোণৰ অসম হয় আমি ইয়াত সোণৰ অসম বুলি যি শব্দ ব্যৱহাৰ কৰিছোঁ সেয়া সঁচা অৰ্থত কাম কৰিম বুলিহে আমি সেই শব্দটো ব্যৱহাৰ কৰিছোঁ তেওঁলোকৰ মনতো সেই প্ৰশ্নটো থাকিব পাৰে যে ঘৰখন সাজি দিলে আকৌ ভাঙি দিলে কি হ'ব আকৌ কোনে আমাক বনাই দিব বুলি সেইটোৱে মই তেওঁলোকক কৈছোঁ এতিয়া যে ঘৰখনৰ ক্ষেত্ৰত যদি কিবা অসুবিধা পায় আমি আছোঁ বুলি মানে আকৌ যদি আমাৰ বনাবলগীয়া হয় সাজি দিবলগীয়া হয় মানে আকৌ মেৰামতি কৰি দিবলগীয়া হয় সেইখিনি ক্ষেত্ৰত মানে টেনশ্যন ল'ব নালাগে এই ব্লগটোৰ জৰিয়তে আপোনালোকে বৰ্তমান 4খন ঘৰ দেখা পালে আগৰ ব্লগটোত মই 2খনকৈ ঘৰ দেখুৱাইছিলোঁ মানে টোটেল 6খন ঘৰ আপডেট দিছোঁ গোটেই ঘৰখিনিতে আমি গছপুলি ৰুইছোঁ আৰু গছপুলি ৰোৱাৰ পাছত চোৱা চিতা কৰা দায়িত্ব ডাঙৰ দীঘল কৰা দায়িত্ব গৃহস্থক দিয়া হয় তাৰপাছতে আৰু এটা দায়িত্ব দিয়া হয় যে ঘৰখন লেপি ল'বলৈ মই এটা প্ৰব্লেম ন'টিচ কৰিছোঁ গোটেই 6খন ঘৰৰ ভিতৰত 5খন ঘৰে ঘৰখন লেপি লোৱা নাই মানে ঘৰখন লেপি ল'লে কি হয়
বেবিলাক বেছি ষ্ট্ৰং হয় বেছিকৈ লাষ্টিং কৰিব আমাৰ মেৰামতি কাম কামটো মানে আমি তেতিয়া অলপ লাহে ধীৰে কৰিব পৰা যায় কিন্তু এটা কথা নটিছ কৰিছোঁ যেনেকৈ পাছফালে ঘৰখন দেখা পাইছে লেপা হোৱা নাই তো সেইটো ক্ষেত্ৰত আমি কেনেকৈ ভাল কৰিব পাৰিম মানে কেনেকৈ আগবাঢ়িব পাৰিম কেনেকৈ আৰু এই প্ৰজেক্টটো ষ্ট্ৰং কৰিব পাৰিম সেইটো আমি গুৰুত্ব দিব লাগিব সেয়া যোনটো প্ৰব্লেম মই নিজে দেখিছোঁ মই নিজে আপোনালোকৰ আগত কৈছোঁ এতিয়া আমি চাব লাগিব যে লেপাৰ ক্ষেত্ৰত আমি কি কৰিব পাৰিম যাতে এই ঘৰবিলাক বাঁহৰ হয় যিহেতু অলপ হ'লেও যাতে লাষ্টিং কৰে তেনে এয়াই আছিল আজিৰ মোৰ ব্লগ এই ব্লগটোৰ জৰিয়তে আপোনালোকক মই চাৰিখন ঘৰ দেখুৱালোঁ সকলোৰে পৰিস্থিতি বেলেগ বেলেগ কাৰোবাৰ হয়তো মৃত্যু হৈছে আৰু কোনোবাই ভালদৰে নিজৰ জীৱন পাৰ কৰিছে আৰু কোনোবাই বহুত সুখীৰে আছে তেনেহ'লে আকৌ লগ পাম মোৰ আৰু এটা আপডেটত বা আন এটা ব্লগত আশা কৰিছোঁ আপোনালোকে এই ব্লগটো চাই ভাল পালে আপোনালোকৰ মতামতসমূহ মোক কমেণ্ট ছেকশ্যনত দিবলৈ নাপাহৰিব এয়া হৈছে আমাৰ ডিগবৈ দিহিং পাটকাই ৰিজাৰ্ভ তাতে আজি ভিডিঅ'টো খতম কৰিছোঁ আকৌ লগ পাম অতি সোনকালে সদায় দৰে সুগীতা অনুগ্ৰহ স্মাইল অপজিট হওক মই সময় গগৈ চাইনিং অফ।